আপোনাৰ এতিয়া নেক্সট কথা হ'ল আমাৰ যে ৰিটিনাৰটো কিমান সময় পিন্ধিম বা এটা ৰিটিনাৰ আমি কিমান দিন ব্যৱহাৰ কৰিব লাগে। তো নৰ্মেলি ৰিটিনাৰটো হয় যে ৰিটিনাৰটো আপোনাৰ এদিনত এক্সেপ্ট মানে মিলছ মানে খোৱাৰ বাহিৰে আৰু ব্ৰাছ কৰাৰ বাহিৰে গোটেই সময়টো ৰিটিনাৰ পিন্ধি থাকিব লাগে। আৰু নৰ্মেলি ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো আমি ৰেকমেণ্ড কৰোঁ যে 6 to 7 মান্থছত অলপ ডিছকালাৰেশ্যন হৈ যায় বা সেইটো ট্ৰেন্সপাৰেঞ্চিটো অলপ কমি যায়, তো তেতিয়া 6 মান্থ বা 8 মান্থছত ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো চেঞ্জ কৰি ল'ব পাৰে। আৰু বাকী সময়ত ৰিটিনাৰটো পিন্ধি থকাটো মানে বাধ্যতামূলক। আৰু এইটো নেক্সট 1 to 2 years ফুল টাইম পিন্ধিব। আৰু তাৰপিছত ৰাতি যেতিয়া শুব, তো নেক্সট 2-3 years বা 4 years, তো তেতিয়া আপুনি ৰাতিপুৱাৰ সময়ত খালি পিন্ধিলে হ'ল। এতিয়া আৰু হ'ল কথাটো যে ৰিটিনাৰটো কেনেকৈ মেইনটেইন ৰাখিম, যে এইটো ব্ৰাছ কৰিব লাগিব নেকি। তো হয়, সেইটো ৰাতিপুৱা যেতিয়া আপুনি উঠিব তেতিয়া অভিয়াছলি ৰাতিটো পিন্ধাই থাকিব। তো তেতিয়া ৰাতিপুৱা আপুনি এটা কাম কৰিব পাৰে, ইয়াতে একড্ৰপমান হেণ্ড ৱাছ বা আমি যিবোৰ ব্যৱহাৰ কৰোঁ ডিটাৰজেণ্ট টাইপৰ সেইবোৰ অলপ দিকে বেবী টুথব্ৰাছ মই ৰিকমেণ্ড কৰোঁ, বেবী টুথব্ৰাছেৰে অলপমান ক্লিন কৰি দিব। সেইটো বহুত ক্ষেত্ৰতে আহিব, সেইটো প্ৰযোজ্য হ'ব। ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো ছেইম বস্তু হ'ব। আৰু আমাৰ মেটেলিক ৰিটিনাৰৰ ক্লিনটো ইম্পৰ্টেণ্ট। আৰু ৰিটিনাৰ পিন্ধি খাব পাৰি নে নোৱাৰি, আৰু কি খাব পাৰি কি নোৱাৰি। তো নৰ্মেলি ৰিটিনাৰ পিন্ধিটো মই ৰেকমেণ্ড নকৰোঁ খোৱাটোৰ কাৰণে, কাৰণ অভিয়াছলি ফুড পাৰ্টিকলছ সেইবোৰ গোটেইবোৰ ৰিটিনাৰৰ ভিতৰৰ ফালে লাগি যাব। তো সেইটো অভিয়াছলি আনহাইজিনিকো হয় আৰু খায়ো আপুনি কমফৰ্টেবল নাপাব। তো বেটাৰ যেতিয়াই খাদ্য খাব তেতিয়া ৰিটিনাৰটো খুলি খালে হৈ গ'ল। আৰু নেক্সট হ'ল যে যদি মই কফি বা এনেকুৱা ধৰণৰ ভাত চাত কিবা এইবোৰ খাব পাৰোঁ নেকি ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো পিন্ধি, তো সেইটোতো ন', কাৰণ সেইবোৰ খালে আকৌ এই ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো গোটেই ষ্টেইন পৰি যাব। তো সেইবোৰে আকৌ আপোনাৰ ষ্টেইন পৰিকে ৰিটিনাৰটো দেখাত বেয়া লাগিব আপোনাৰ, কাৰণ ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো লোৱাৰ এইটোৱে অৰ্থ যে সেইটো গম নাপায় যে পিন্ধি আছে বুলি। সেইখিনিয়ে আছিল। আৰু কিবা আমাৰ ডাউটছ বা কিবা আছে নেকি? স্যার রিটেনারটো যদি আমি পিন্ধো, ওকে স্যার আমার স্পিচত কিবা প্রবলেম হ'ব নেকি, মানে বাধা কৰিব নেকি কথা কওঁতে? ওকে, তো ইনিচিয়েলি অলপমান অসুবিধা পাবা তুমি ৰিটিনাৰটো পিন্ধিকে কথা পতাৰ কাৰণে। বেচিকেলি ইন মেটেলিক ৰিটিনাৰ, এই মেটেলিক ৰিটিনাৰটো ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰ তুমি একো অসুবিধা নোপোৱা, কাৰণ ট্ৰেন্সপাৰেণ্ট ৰিটিনাৰটো তোমাৰ অনলি টিথ কভাৰ হৈছে, তোমাৰ পেলেট মানে তালুটো তোমাৰ কভাৰ হৈ থকা নাই। তো আমাৰ তুমি জানা যে স্পিচত আমাৰ তালু এটা বহুত ইম্পৰ্টেণ্ট, মানে পেলেট এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয়। তো সেইটো কাৰণে আমি যেতিয়া মেটেলিক ৰিটিনাৰটো সেই মেটেলিক ৰিটিনাৰ অলপ তালুখন অলপ খাই ধৰে। তো সেইটো কাৰণে অলপ স্পিচটো কেইদিনমান অসুবিধা হ'ব, বাট ওৱান্স তুমি ইউজ টু হৈ যাবা, এসপ্তাহমান ইউজ কৰাৰ পিছত সেইখিনিও তুমি একো নোপোৱা। প্লাছ কি হয় কেতিয়াবা এনেকুৱা হ'ব পাৰে যে অলপ থু বা চেলাইভাটো অলপ বেছি হ'ব পাৰে, কাৰণ মুখৰ ভিতৰত এটা নতুন বস্তু গৈ আছে। তো সেইখিনি নৰ্মেল, সেইখিনি তোমাক এসপ্তাহমানৰ ভিতৰত তুমি এডজাষ্ট হৈ যাবা তুমি, তাৰ বাহিৰে ইমান একো অসুবিধা নহয়। ঠিক আছে, আৰু কিবা সুধিবলগীয়া আছে নেকি? হয় ছাৰ। ছাৰ ধৰি লওক কিবা অকেশ্যন আহিলে, অ'কে, মই ৰিটেনাৰ এদিন বা দুদিন কাৰণে পিন্ধিব নোৱাৰিম, তেতিয়া ছাৰ দাঁতটো আকৌ চেপত আহি যাব নেকি? তো নৰ্মেলি তুমি যদি চাপ'জ ৱেডিংছ বা তোমাৰ যদি কিবা চাপ'জ কনফাৰেঞ্চ আছে বা তুমি কিবা চেমিনাৰ বা কিবা প্ৰেজেণ্টেশ্যন দি আছা, সেইদিনাখন ভাবিছা যে নাই আজি মই ৰিটেনাৰটো পিন্ধিব খোজা নাই, তো সেইদিনাখন তুমি ৰিটেনাৰটো ফৰ 3 to 4 hours বা 6 hours মানৰ কাৰণে নিপিন্ধিলে একো অসুবিধা নহয়। তো সেইখিনি তোমাৰ ৰিলাপ্স নহয়। আৰু আমাৰ সেইবোৰ অকেজনটো এভৰিডে নাহে, মানে ইন এ মান্থ এবাৰ বা দুবাৰ আহিব, বা ইন এ মান্থ 3 to 4 times আহিব। তো সেইকেইদিন তুমি সেইবোৰ মানে নিপিন্ধাকে তুমি চলিব পাৰা ফৰ ডেট পাৰ্টিকুলাৰ ৰিজন, 6 to 7 hours বা 8 hours সেইখিনি সময়। তাৰপিছত আহিকে তুমি আকৌ ৰিটেনাৰটো পিন্ধি ল'লে হ'ল, তেতিয়া তোমাৰ সেই ৰিলাপ্সটো নহয়। আৰু কিবা যদি সুধিবা? নাই ছাৰ, ইমানখিনি আছিল ন? তো মই হোপফুলি মই ভাবিছোঁ যে মই যিমানখিনি ৰিটেনাৰৰ বিষয়ে ক'বলগীয়া আছিল বা যেনেকৈ আমি যত্ন ল'ব লাগে ৰিটেনাৰ এটা, সেইখিনি মই যিমান পাৰোঁ মোৰ ফালৰ পৰা জনাইছোঁ। প্লাছ আৰু এটা ক'ব পাহৰি গৈছোঁ, ফিক্স ৰিটেনাৰটো মুখত অলৰেডি আমি দিয়া হৈছে। তো সেইটোতো তোমাৰ ছেইম বস্তু, তুমি টান বস্তু আগৰ সন্মুখৰ তাতে বাইট কৰিব নালাগে। যেনেকৈ এপেলটো আমি যদি ডাইৰেক্টলি বাইট কৰি দিওঁ, অভিয়াছলি সেই ফিক্স ৰিটেনাৰটো ব্ৰেক হৈ যাব, বা মাংসৰ বা চিকেনৰ যিবোৰ বন পিচ থাকে সেইবোৰ বন পিচ যদি আমি ডাইৰেক্টলি চুপাই দিওঁ, সেই ৰিটেনাৰটো ভাঙিব পাৰে ভিতৰত যিটো ফিক্স ৰিটেনাৰটো মুখত লগোৱা আছে। তো সেইটোৰ কাৰণে অলপমান তুমি খোৱা বস্তুত অলপ মডিফাই কৰি খাব লাগিব, যাতে তুমি হাদ্দিটো যাতে চিকেনটো খালে হাদ্দিটো তুমি ওলাই লোৱা হাতেৰে, তেতিয়া খালে তুমি বনলেছ খাব পাৰা, বা এপেলটো খালে তুমি অলপমান কাটিকে খাব লাগিব পিচেছ কৰিকে, চ' দেট সেই ৰিটেনাৰটো প্ৰটেকশ্যন পাই থাকে। সিমানখিনিয়ে কথা। আৰু ৰিমুভেলটো তুমি গমেই পাইছা যে ৰিমুভেলটো যেতিয়া তুমি নৰ্মেলি খাবা, সেই ৰিমুভেলটো তুমি খুলি ল'বা। আৰু যেতিয়াই তুমি ৰিমুভেলটো চাফা কৰা, তো মই ছাজেষ্ট কৰোঁ সদায় যে এখন টেবুল বা কিবা এখনৰ ওপৰত পৰিকে চাফা কৰে, চ' দেট যাতে যেতিয়া চাফা কৰি থকা যায় তেতিয়া যাতে তলত যদি বাইচান্স আমাৰ হাতৰ পৰা পৰি যায়, ৰিটেনাৰটো ব্ৰেক হোৱাৰ 100% চান্স থাকে। তো সেইটো যাতে নহয়, আৰু ৰিটেনাৰটো যাতে লং টাৰ্মৰ কাৰণে তুমি ইউজ কৰিব পাৰা, কাৰণ মেটেলিক ৰিটেনাৰটো নৰ্মেলি আমি ৰিকমেণ্ড নকৰোঁ যে 6 months 7 monthত
চেঞ্জ কৰাৰ কাৰণে সেইটো তুমি যেতিয়ালৈ বেয়া নহয় তেতিয়ালৈ ইউজ কৰিব পাৰে তো কেতিয়াবা হয়তো কিবা হ'ব পাৰে যে ৱাইডাৰ অলপ বেকাবেকি হ'ব পাৰে বা এক্টিভেশ্যনটো কমি যাব পাৰে তো সেইটো আমি যদি আমি ৰিপেয়াৰেবল কণ্ডিশ্যনত থাকে আমি আকৌ এক্টিভেট কৰি দিওঁ কণ্ডিশ্যনটো তো সেইটো কাৰণে মই বিচাৰোঁ যে অলপ লং টাৰ্মৰ কাৰণে ইউজ হওক কাৰণ অলৰেডি আমি পে'মেণ্ট এইবোৰৰ বাহিৰৰ পৰা আহে বস্তুটো তো সেইটো কাৰণে অলপ যত্ন লৈ তুমি কৰিব লাগিব বস্তুটো আৰু যেতিয়া আপুনি চাফা কৰে সেই পাৰ্টটো যাতে টেবুল বা কিবা এখনৰ ওপৰত লৈ পৰা হয় বস্তুখিনি আৰু যেতিয়াই তুমি ৰিটেইনাৰটো নিপিন্ধা এতিয়া নেক্সট আহি যে ৰিটেইনাৰটো যদি নিপিন্ধা তুমি যেনেকৈ কৈছিলা যে পাৰ্টিত যাম বা কেতিয়াবা যদি মই কিবা কনফাৰেঞ্চ থাকে বা কিবা তেতিয়া মই 6, 7, 8 আৱাৰ্ছৰ কাৰণে নিপিন্ধো তেতিয়া কি কৰিম ৰিটেইনাৰটো ক'ত থৈ দিম মাটিত থৈ দিম নে এনেই জাষ্ট টেবুলত পেলাই থৈ দিম সেইটো নহয় সেইটো তুমি এতিয়া ঠাণ্ডা পানী কোল্ড ৱাটাৰ এটা কণ্টেইনাৰত ৰাখি তাতে এইটো থৈ দিব লাগে কাৰণ আমাৰ মুখৰ ভিতৰত কি হয় নৰ্মেলি শ্বেপটো চেঞ্জ নহয় বিকজ চেলাইভা আমাৰ লাগিয়ে থাকে আৰু কিন্তু যেতিয়া এক্সট্ৰা এনভাইৰনমেণ্টত থাকে কণ্ডিশ্যনত তেতিয়া অবভিয়াছলি লেক অফ মইশ্চাৰ এইবোৰৰ কাৰণে এইটো শ্ৰিংকেজ হ'ব পাৰে অলপমান আৰু সেইবোৰৰ কাৰণে মই ৰিকমেণ্ড কৰোঁ যে এটা বক্স লৈকে তুমি ৰিটেইনাৰ বক্স এটা লৈকে তাতে তুমি ঠাণ্ডা পানী গৰম পানী নহয় ঠাণ্ডা পানী এইটো তুমি থৈ দিলে হৈ গ'ল আৰু যেতিয়া তুমি পিন্ধিবা সেইটো আৰু তুমি লগাই ল'লা ঠিক আছে তো সিমানখিনিয়ে যিমানখিনি মই ক'লোঁ আই থিংক মই গোটেইখিনি কভাৰ কৰিছোঁ ৰিটেইনাৰৰ বিষয়ে Thank you, Dipjyoti, again. Thank you, sir.